ভিউয়ার সেশন ব্লগৰ নেৰি ভিডিঅ'ত আপোনালোক সকলোকে স্বাগতম জনালো আৰু আজি 12 তাৰিখ সুসুমন হেপি এনিভাৰ্চাৰি হেপি এনিভাৰ্চাৰি হেপি সেকেন্ড ম্যারেজ এনিভাৰ্চাৰি আৰু এটা ৰাতি পৰা হৈছে 6:45 আৰু আমি উলালো যাবলৈ এটা ফেমিলি ট্ৰিপ এটা মাৰি আহো ডিমা কছি ফলে সো নতুন এখন ৰিজৰ্ট বুলি খুলিছে ৰাইনো ৰিজৰ্ট এতিয়া আমি উলাই আছো সুসুমনৰ হৈ গলো মামাহঁতক লৈ মঙ্গলৰ পৰা আমি যাম আৰু এখন গাড়ী আমি মঙ্গলৰ হৈ যাম মামাৰ ঘৰ আমি এখন উলাই যাওঁ আজি ফুৰি বুলি ডিমা কছি ডিমা কছিলৈ যাব লাগে আৰু मामा आमार गाड़ी फाइनली दूटा बैट बॉल ले लैछे ताते गय बोले खेलिबो न क्रिकेट मैच होगा एया हो गेल आमार आजि दिनर खाना घर पर बना किने लै गेछि आरो लेट्स गो ননৈ নদী পাই গলো আৰু এইফালে ব্ৰিজ নাই নেকি ন ব্ৰিজ নাই এনেকেই যাব লাগিব পুৰা বালিৰ মাজে মাজে বালি আৰু পাথৰ ননৈ নদী চ' ৰাইনৈ ৰিজৰ্ট আৰু 2 কিলোমিটাৰ আছে ইয়াৰ পৰা ৰাইট ল'ব লাগিব আৰু 2 কিলোমিটাৰত পাই যাম আহি পাই গলো ৰাইনৈক ৰিজৰ্ট আৰু ইয়াতে এণ্ট্ৰি কৰিব লাগিব গেটতে চ' এণ্ট্ৰিটো কৰি লওঁ কৰি কিনে আৰু ভিউটো দেখাই আছোঁ আপোনালোকক মজা জেগা কিন্তু একদম আল্টিমেট প্লেচত আছে একদম বঢ়িয়া আহি ভূটান পাহাৰ আৰু ভিউ চাওক দেখাই আছোঁ বাৰু জাষ্ট এণ্ট্ৰি হৈছে আমাৰ দেখাই আছোঁ শেষলৈকে মামা কেমেৰামেন আৰু আমাৰ বাবা পুৰা পোষ্ট দি ফটো তুলি আছে গুগল ফটোছত চাইছিলো এই ইয়াতে বহুতে ফটো তুলিছে আমি তুলিম এইটো এইটো দেখাই দিওঁ আৰু এই ইয়াতে ফটো তুলি তোমাৰ পোষ্টো দিয়া কেনেকে তুলিবা বেগটো থৈ লোৱা নেকি বেগটো থৈ লোৱা দিয়া বেগটো মোকে দিয়া মই লৈ লওঁ বেগটো হাবলে বঢ়িয়া চ' ফটোখন তুলি লওঁ সুমনৰ ৰ'দো আছে বহুত ফটো দুখন মানে হিন্দা তুলি ল'লো ভাল লাগিল পাংখ লগালি পাংখ অ' মোৰ পাৰ্চটো আজি তুমিয়ে লোৱা তেন্তে ভালে হৈছে লৈ থাকা ইমান ভাৰী পাৰ্চ হ'ব দাঙি ফুৰাতকৈ ন ভালে হৈছে লৈছে এনিথিং ফৰ ইউ মেডাম এই ফুলটো বহুত ভাল লাগিছে বহুত বেছি ভাল লাগিছে এইটো এইটো এটা ফুল এইটো এটা ফুল দুটা দুটা ফুল কত যোৱা ফুৰিব এইটো আহিছো আমি এইফালে কি মেল পাতি আছে কি হৈছে ইয়াতে অ চকীখন ভাল লাগিছে
কি দিব লাগে দে নিজে দে ভৰি দি দে কটেজ বিলাক কিন্তু ভাল লাগিছে বাহিৰৰ পৰা চাও ভিতৰত কেনেকা যদি দেখাব দিয়ে নে দেখাম বাৰু আপোনালোকক তো 7 মান্থ হৈছে এখন ওপেনিং কৰা সো একদম মানে এতিয়াও নতুনে হৈ আছে এবার তুমি আরাম কর মামি মামি আরাম করি আছে কোম্পানি দিবলে আম্মা গৈ আছে স্মাইল সুমন বাই বাই বেয়া পোস্টি ফটো তুলি আছে বা মামি মামি এফালে চাপ ঘোড়া পাশাকে উঠিয়ে পারিবি তো দেখালো সৰু পোৱালি আহিছে বহুত জুলিলো বহুত জুলিলো ইয়াতে উঠিলে 10 ৰুপিজ আৰু ঘোঁৰাত যদি উঠে তেন্তে এজন উঠিব পাৰিব দুজন একেলগে নোৱাৰে বাৰু এজন পাৰিব মানে এটা সৰুকৈ এইখিনিৰ পৰা এটা ৰাউণ্ড মাৰি দিব 50 ৰুপিজ আৰু 100 ৰুপিজত মানে অলপ দূৰলৈকে ঘূৰাই নিব আমাৰ পাৰ্টিটো আছে ঘোঁৰাৰ ওচৰতে ঘোঁৰাত উঠিব বোলে এইফালে গৈ আছে কথা পাতি আছে ঘোঁৰাত উঠিব মোৰ ভয় লাগে চাওঁ যদি পাৰোঁ উঠিম কিন্তু ভয় লাগে সুমন গৈ আছে ঘোঁৰাত উঠিবলৈ ভাল লাগিলে উঠি এতিয়া অলপ মানে কিবা কিবা খাই লওঁ আৰু ভোকো লাগি গৈছে মামা উঠিব উঠক এতিয়া খাই লওঁ মামীহঁত বহি আছে এইবিলাক কিবা কিবি আছে অকণ খাই লওঁ ইফালে আকৌ মামা উঠিব গৈছে হা মামা কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে দৌড়া দৌড়া নিব আমাকে উঠাই দিবা নেকি আমাকে উঠাই দিয়া লাড্ডু ডিম ফেলে আছে ডিম খতরো কে খিলাড়ি মই বেকগ্রাউন্ড মিউজিক দি দিছো ভাল লাগিছে না এখানে সাইডত পুরা পাহাড় এ ভুটান ভুটান বর্ডার ওসর একদম বড়িয়া এতে জিমু আছে দে সামনে সামনে আছে ন এ বড়িয়া মামা কেনে তা লাইক করে দিব ও ও
অ ইয়াতে আড্ডা মারি আছিল বোর্ড আমি আড্ডা মারি আছিল আলে গিছে কোয়া দিনে পটা আহি আছে সে গয়েছো ল ভাত সাত ধুই পেনাই যাও সব বনাই মেলি লৈ আনিছো মামি ও আনিছে বনাই আমিও আনিছো মিলি পেলাই আর বনাই আনিছো কিবা কিবি ও এটা খাই লওঁ গে সবে হাত সাত ধুব গৈছে এফালে গলো সবে বাথরুম দিছে পেট পূজা করুম গে পেট পূজা করি নাও দেখাই সব আপনাক খাই দিব ভাত খোৱা হৈ গল এতিয়া ইয়াতে অকণমান বহি লওঁ সুইমিং পুলটো আছে পানীখিনি অলপ লেতেৰা ইউজ নকৰে সেইখিনি লেতেৰা পানীটো বেট বল লৈ আহিছিলোঁ এতিয়া আহিছোঁ ক্ৰিকেট খেলিবলৈ ন গ'লো সুমনে আম্পায়াৰিং কৰিব ৰাজবীৰ বলাৰ গ'লো বেটছমেন আৰু মই হয় ফিল্ডাৰ মই বহি লৈছো একদম আৰামত চেয়াৰত বহুত বছৰ মই ক্ৰিকেট খেলিলোঁ ভাল লাগিল ভাগৰ লাগিল আৰু এতিয়া কোন বেট ধৰিব জানেনে স্পেচিয়েল বেটছমেন আহি আছে আমাৰ বেটছমেন অ' বেটছমেন নহয় বেটছ উমেন মাৰি দিবা আৰু মজা আহি গ'ল আমাৰ গাড়ী গৈ আছো এতিয়া গাড়ীত উঠিবলৈ ট্ৰি হাউচ যাবি দেই ইয়াৰ পৰা চিধা আহি পালোঁ আৰু ইয়াতে এণ্ট্ৰি কৰিব লাগিব পাৰ হেড 20 ৰুপিজ ন পাৰ হেড 20 ৰুপিজ আৰু ৰাইন' সেইখনত কিমান আছিল পাৰ হেড 30 তাতে 30 ৰুপিজ পাৰ হেড আৰু ইয়াতে 20 ৰুপিজ পাৰ হেড এইটো হ'ল ট্ৰি হাউচ গৈ চাওঁ ভিতৰত কি আছে সুমন গৈ আছে উঠিবলৈ আৰু সুমনৰ পিছে পিছে আমি গৈ আছো সুমন চাবা দেই মাথা চাতে ক'ৰবাত দুখ পাই যাবা কিন্তু গছৰ ওপৰত ঘৰ কেনেকে সুমন ভাঙি নপৰিলে ফাইনেলি ইন ট্ৰি হাউচ এফালে পৰা বাইতে যাব পাৰি কিন্তু মোৰ বহুত ভাল লাগিছে ট্ৰি হাউচত আহি ফাৰ্ষ্ট টাইম আহিছোঁ পুৰা গছৰ ওপৰত নামি যাওঁ এতিয়া
सब दे माथा तो सबा तुम बोले कर ओ भाई नामोटे बोले से डोरा डोरा ओपी ओपी बोया गुफा ओ ये तो आरो डेंजर साहब थुआ ओ भाई साहब बापरे लाहे लाहे सुमन लाहे लाहे धीरे धीरे से मेरे फोन को तो पकड़ ना आई गोलू सो उलालू ट्री हाउस पूरा तेने के कोई नाई बारू बाय बाय राइनो रिजॉर्ट बाय बाय ट्री हाउस এই ফিলে দেখিছে না ইয়া শুটিং চলি আছে না জানো কি হয় বাট ভাল শুটিং করে আছে কিন্তু আমার রাইনো ইকো রিজর্টটো পাইছিল ইয়াতো করি আছে পুরা শুটিং চলি আছে আর ভিউ চাও না আপনালকে আহিব বিচাৰে তেনতে আহিব পারে ভাল লাগে আহিব পারে বহুত ধুনিয়া হয় এ বহুত ধুনিয়া মানে এটা কথা আহিলে আপনালকে মানে ফুনকালে আহি পলে ফুনকালে আমি একদম পুরা 10টা মানত আহি পাইছিল নেকি ইয়াতে সব পুরা ধুনিয়াকে দিনটো পাই গেছে এটা দেখিছে সাইটো পাইছে না এটা হইছে আমি ধুনিয়াকে উলাই যাব মানে টাইমটো এনেকুৱা টাইমিংটো মিলাব লাগে কি হবলে দেরি হলে মানে কোন সময় হাতি উলাই হেতু মানে গম না পায় কারণ সব ফালে জঙ্গল না হয় আর মানে এফালে বলে প্রায় হাতি আহে এফালে দেখিছো রাস্তাত আহা যাওয়া করতে সাইডে সাইডে তার লগাই কারেন্ট দি থৈ দিছে মানে হাতি আহিলে যাতে শর্ট করে আর সব মানুহৰ ঘৰ বিলাকত তেনেকুৱা সিস্টেম পড়া আছে দেখিছো রাস্তা বিলাকত সো আহিলে ফুনকালে আহিব আর ফুনকালে যাব কেনেকে ভালে জানাব যদি ভাল লাগিল তেনতে লাইক করিব শেয়ার করিব আর যদি আমার চ্যানেল নতুন কে আছে সাবস্ক্রাইব করে দিব লগতে বেল আইকনটো প্রেস করে দিব আর এনিভার্সারি উইশ করে দিব আর আমাক দুটাকে সেকেন্ড এনিভার্সারি সো বাই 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 বাই